নমস্কার, মোৰ নাম শ্ৰী জমি ৰাজ, মই মেকানিকেল পাঁচমৰ ছাত্ৰ। মই আজি বুজাব লৈছোঁ ট্ৰিগনোমেট্ৰি। ট্ৰিগনোমেট্ৰি ইজ এ ব্ৰাঞ্চ অফ মেথছ দেট প্ৰভাইড দ্য ৰিলেশ্যন বিটুইন দ্য এংগলছ এণ্ড দ্য সাইজ অফ এ ট্ৰায়াংগল। ট্ৰায়াংগল ইজ থ্ৰী কনস্টেন্ট সাইজ। Trigonometric ratios are sin theta, cos theta, tan theta, cosec theta, sec theta, and cot theta. Angle B equal 90 degree. This is D, this is B, and this is S. Sin theta equal P by S.
Trigonometric analysis are